ৰাতি পাৰ্টি কৰা মানুহবিলাকে বটলত মিলাই ল'ব, লুকা চুৰিকৈ খাব, বটল ড্ৰেইনত সোমাই দিব, লাহেকৈ মানুহ নেদেখাকৈ বটলটো সোমাই দিব ড্ৰেইনত। বাৰিষা আহিলে যে কিবা এটা ঘটনা হোৱাৰ পিছত যে মানে তৎপৰ হৈ যায়, তাতকৈ আগতে ভাবিছিলোঁ বা এনেকুৱা হ'ব পাৰে মেবি। নাই, বৰষুণ নালাগে, চাৰিওফালে বানপানী হৈছে। কেনেকৈ কিতাপে লৈ যাম নে মানুহটোৱে লৈ যাম, এতিয়া উপায় নাই। বিচাৰ লাগে, দৰকাৰ হয় বৰষুণ। নমস্কাৰ, মই হিমাক্ষী বৰা, আপোনালোকে চাই আছে টাইমিত। এফালে উৎকট গৰম, আনফালে আকৌ বিদ্যুতৰ সমস্যা। কিন্তু কেইদিনমানৰ পৰা ধাৰাসাৰ বৰষুণৰ ফলত যেন শস্য পথাৰৰ লগতে সকলোৰে মন জীপাল হৈ পৰিছে। কিন্তু এই বৰষুণো কিছু সংখ্যক লোকৰ বাবে হৈছে বিপদ, কাৰণ এই ধাৰাসাৰ বৰষুণৰ ফলতে কিছু কিছু ৰাজ্যত বানপানীৰ দৰে সমস্যাও সৃষ্টি হৈছে। এই পৰিস্থিতিত মহানগৰবাসীয়েনো এই বানপানীৰ সমস্যাৰ কেনেদৰে আক্ৰান্ত হৈছে বা বৰষুণ তেওঁলোকে বিচাৰে নে নিবিচাৰে এই গৰমৰ মাজত, সেই সন্দৰ্ভত কথা পাতিবৰ বাবে আজি মই ওলাই আহিলোঁ ৰাজপথলৈ। লাগে লাগে, তথা বিচাৰ লাগে, দৰকাৰ হয় বৰষুণ, সেইটো হয় বাৰু, সেইটো অসুবিধা হৈছে, কিন্তু বৰষুণটো লাগে আৰু। বৰষুণটো লাগে, বৰষুণ বিচাৰোঁ, যিটো নেকি উত্তাপ আমাৰ বৰ্তমান দেহৰ উষ্ণতাই বৃদ্ধি হৈ গৈছে, সেইকাৰণে বৰষুণটো লাগে। মই ৰঙিয়াত থাকোঁ, ইয়াত কৰ্মসূত্ৰে গুৱাহাটীত থাকোঁ। ন, গুৱাহাটীত স্মাৰ্ট চিটিলৈ সেইটো প্ৰশ্ন বেলেগ, কিন্তু বৰষুণটো প্ৰাকৃতিৰ এটা নিয়ম, বৰষুণ দিব লাগে, গ্ৰীষ্মকাল বৰ্ষাকালত বৰষুণ দিব লাগে, দিব, সেইটো দিবই। এতিয়া চাওক, কৃত্ৰিম বানপানীটো আমাৰ গুৱাহাটী স্মাৰ্ট চিটিখনত যিটো কৃত্ৰিম বানপানী দিনক দিনে বৃদ্ধি হৈ গৈছে, তাৰ কাৰণে কিন্তু মেইনলি চৰকাৰ দোষৰী, কিন্তু চৰকাৰ দোষাৰোপ নহয়, মোৰ মতে হ'লে আমাৰ মানুহখিনিৰ গাত দোষাৰোপ। আপুনি যিমান দেখিব ড্ৰেইন, এতিয়া এটাও ড্ৰেইনো চাফা নাই, কোনে চাফা কৰিব? আমাৰ মানুহে, আমি কি কৰিছোঁ, প্লাষ্টিকৰ ঠোঙা এটা পান খাইছোঁ, পানৰ লগত হাত ঠোঙাটো ড্ৰেইনত পেলাই দিছোঁ, তাৰ জেগাতে যদি আমি ডাষ্টবিনত যদি পেলাওঁ, তেতিয়া কিন্তু ডাষ্টবিনটো আমাৰ ব্যৱহাৰ হ'ব, ড্ৰেইনটো চাফা হৈ থাকিব, কিন্তু সেইটো নাই। সেইকাৰণে আমাৰ কি হৈছে, কৃত্ৰিম বানপানী হৈছে, ড্ৰেইনেৰে পানীটো ওলাই যাব নোৱাৰা হৈছে, নোৱাৰাৰ ফলত কি হৈছে আপোনাৰ কৃত্ৰিম বানপানী হৈছে, সেয়াই কাৰণ। এতিয়াতো যিটো গৰম দিছে লাগে ন, জাবৰ প্লাছ মানুহৰো কিছুমান হেৰি হয় ন, মানে নিজে আমি সাৱধান থাকিব লাগিব ন, জাবৰ জোঁথৰ প্লাছ নালা চালা এইবিলাক জাবৰ পেলায় ন মানুহে, তাৰ কাৰণেও হয়, কিন্তু চবে কেয়াৰ কৰিব লাগে, সাৱধান হ'ব লাগে, ভালকৈ থাকিব লাগে। নাই, বৰষুণ নালাগে, চাৰিওফালে বানপানী হৈছে। এনেতো মই আমাৰ এই ভঙাগড়ৰ টিভি টাৱাৰৰ ফালে ভাড়াত আছোঁ। বৰষুণ তাৰমানে মোৰ ফালৰ পৰা মই ক'ব বিচাৰিছোঁ কি, তাৰমানে এই মানুহগিলাৰ অশান্তি হৈ আছে অলপ চাৰিওফালে, যেনেকুৱা ধৰি লওক আপোনাৰ হেৰি ৰূপনী গাঁও, এইবোৰ ৰাস্তা চাস্তা মানে ইমান ক্লিয়াৰ হোৱা নাই, তাৰে মানুহবিলাকৰ অসুবিধা হৈছে। কিছুমান সৰু সুৰা জেগাত খিজুবাৰী মাজাৰৰ ছাইডে, সেইটো ছাইডেও অসুবিধা হৈছে বহুত মানুহৰ। তথাপিও তাৰমানে মই বহুত আগৰ পৰাই অ'টো চলাওঁ, ঠিক আছে, ধৰি লওক হ'ল অলপ দিন আৰু মুঠতে আৰু, তে আগত কৰি কিন্তু ৰাস্তা ঘাট বহুত ভাল হৈ আহিছে। এই জি এছ ৰোডত আমি ইমান পানীৰ ওপৰত দিয়ে গাড়ী চলাব লগা হৈছিল, কিন্তু আজিকালি ইমান নাই, কমিছে আগত কৰি। কি কি কিয় হয় মানে, পাহাৰৰ পানীবিলাক যে আছে যে, বৰষুণৰ পানী গোটাই তাৰমানে আপোনাৰ সৰহৰকৈ ৰাস্তাফালে নামি আহে, নমি যায়, অহাৰ পিছত মানে চাৰিওফালৰ মানুহ আগতে অসুবিধা হৈ আছিল। এই প্ৰব্লেমবিলাক লাহে লাহে অলপ ছল্ভ হৈ আছে, চৰকাৰৰ ফালৰ পৰা লাহে লাহে কৰি আছে, মানে যিমানখিনি কৰিব লাগে ইমানখিনি হোৱা নাই। বৰষুণটো লাগে আমাক, মই এতিয়া বেলতলাত থাকোঁ, বানপানী এভেইলেবল, মোৰ গলিটো সঁচা কথা ইমান হয়, মই মানে ল'ৰাক স্কুলত থোৱা বহুত বহুত প্ৰব্লেম, মানে সিদিনাটো মই মোৰ ল'ৰা ছেভেন পাইছে, মই কান্ধত তুলাব নোৱাৰোঁ, কেনেকৈ কিতাপে লৈ যাম নে মানুহটোৱে লৈ যাম, এতিয়া উপায় নাই। লাষ্টতে এই জোতা তোতা খুলি কিনে লৈ যাই কিনে স্কুলৰ আগত পিন্ধাই কিনে লৈ গৈছোঁ। মোৰ কাৰণে নহয়, একচুৱেলি প্ৰকৃতিৰ কাৰণে লাগেতো, বৰষুণ যে অকল কাৰণে মানুহৰ কাৰণে নহয়তো, প্ৰকৃতিৰ কাৰণে কিছুমান গছ গছনি জীৱ জন্তু আছে, ইহঁতকতো বৰষুণ লাগিব, ধান খেতি আছে, খেতি নহ'লে আমি কেনেকৈ চলিম, সেইকাৰণে বৰষুণ লাগে। বা আপুনি চাওক, বিলবিলাক বা মাছবিলাক যদি আমি হেৰি কৰিব নোৱাৰোঁ, তেতিয়া কেনেকৈ চলিম আমি, কিছুমান মাছ ব্যৱসায় কৰিও চলি আছে, সেইকাৰণে বৰষুণ লাগে। একচুৱেলি খালী মানুহৰ কাৰণে অসুবিধা হৈছে, বৰষুণ নালাগে সেইটো নহয় ন, কিন্তু সেইখিনি সমস্যা চৰকাৰে কৰিব লাগিব, নলাবিলাক বনাব লাগিব, বা আপোনাৰ যেনেকুৱা এতিয়া জাবৰ জোঁথৰ পেলাই যিকোনো জেগাতে যে বিল্ডিং তোলাই দিছে, সেই বিল্ডিংবিলাক তোলাৰ ফলত আজি এই পৰিস্থিতি হৈছে, সেনেকুৱা আৰু চিষ্টেম। সেইকাৰণে বৰষুণটো লাগে, এইটো হৈছে আপোনাৰ কি জানে, এইটো প্ৰকৃতিৰ নিয়ম, এটা টাইমত আহিব, এটা টাইমত কমিব, সেইটোতো আপুনি মই কৰিব নোৱাৰোঁ, সেইটো প্ৰকৃতিৰ নিয়ম। তাৰ ফলত আমি হেৰিটো বন্ধ কৰিব লাগিব, যেনে বটল পেলাইছে এতিয়া, বা আমি নালাত বটল পেলাব নালাগে। বিচাৰোঁ, গুৱাহাটীতে থাকোঁ মই, হয় কিন্তু বেছিকৈ দি থাকিলে হয় আৰু,
নর্মেলি দি থাকলেই নহয়, বানপানী হলে বহুত অসুবিধা হয়, অফিসত আহতে প্রবলেম হয়, রাতেপা বা গধূলি বরষুণ দিলে প্রবলেম হয়, সেই আর বাইক সাইক ফাঁসি যায়। আর নলা নর্দমাব ভালকে বনাব লাগে সরকারে, তাতে বাইক সাইক ফাঁসি গেলে প্রবলেম হয়। কৃত্রিম বানপানী একচুয়ালি আমার মানুষেরও মানে ভুল আছে, যদি তাতে জাবরবর পেলায় বোতলবিল পেলায় প্লাস্টিকের বোতলবিল, তেনেকে নালাবিল জাম হয়ে যায়, তো জাম হলে পানি তো যাব নয়। না এটা চাও এটা রাস্তাত বহুত ধুলি, সেইটার কারণে বরষুণ লাগে, কিন্তু বানপানীর কারণে বরষুণ নালাগে। এটা প্রকৃতি তো দিবই আর বরষুণ, এটা প্রকৃতির কথা, তো মানুষে তো করব নয়। বরষুণ বিচার আক প্রে করে আছো আমি, মানে বেলতলা হে বৈশিষ্ট্যপুর বাইলেন থ্রি তাতে ওয়ারলেসত হয়, এনে তো সমস্যা সেইখিনি মানুষের হয়, আমার নেক্সট বাইলেন আমার সেইখিন নহয়, তার মানে তো বরষুণ দিছে ভাল লাগছে। এটা ড্রেনেজ সিস্টেম মানুষখানো কিছু পরিমাণে জগরিয়া মানে হেৰি হয়, পাহাড় সাহাড় কাটি গছ গছনিবিল ধ্বংস করেছে, তো যেটা নেচারেল আমার হেৰি সেই নেচারেল বস্তুটা নেচারেল থাকিব লাগিছিলে, সেইটো হয়ে থাকা নাই ন, মানুষের যধে মধে গছ গছনি কাটি পেলায় মানে হেৰি করেছে, কারণে তার ফলত নাকি ড্রেইন সিস্টেমবিল একদম বেয়া হয়ে গেছে, তার ফলত কৃত্রিম বানপানী হয় এজাক বরষুণ দিলে, সেইটো আর সরকার কি কম আর সময় থাকতে ভাল ব্যবস্থা করব লাগে আর তাহাতে, যেহেতুকে উপরতে গোটেখিনি ভরসা নে, চিন্তা চর্চা করে করব লাগে সেইটি কাম। বারিষা আহিলে যে কিবা একটা ঘটনা হওয়ার পিছত যে মানে তৎপর হয়ে যায়, তাতকে আগতে ভাবি চিন্তি বা এনেকা হবো পারে মে বি আগতে করো, তেনেকাকে ভাবি চিন্তি মানে সুচারুরূপে ধুনিয়াকে করব লাগে কামখিনি, যেহেতুকে এটাতো আমার সিএম একদম বেস্ট হেৰি মানুহ আর মানে কি কম আর গোটেখিনি তো ম্যানেজ মাস্টারে তো জানে আর ভালকে করব লাগে আর কামখিনি। যেটা দেখিছো গুয়াহাটিত কিবা একটা ঘটনা হবো তারপর মানুষখিনি তৎপর হয়ে যায়, এটা দেখিছো জায়গাত কিবা একটা হল মানে রাতে কাম করব লাগে দিনত নালাগে, কেলে আগরপর ভাবিব লাগে ন, সেইটো কথা নহতে ভাবিব লাগে, সেইটোই আর কথা। বরষুণ লাগে মই থাকো খ্রিস্টান বস্তিত, বানপানী হয় কেতিয়াবা মানে ভিতর রাস্তাটা জি এম সি রোডটো হয় পানি, অসুবিধা তো হবই, পানি অলপ অলপ হলে তো মানে ড্রেনবিল জাম হয়ে থাকে, ড্রেন জাম হলে মানে রাস্তাত পানি আহি যায়, অলপ অসুবিধা হয়, গাড়ি চাড়ি চলা মানুষ চলা অলপ দিগদার হয়, কিন্তু বরষুণ তো লাগে, গরমের কারণে বরষুণ তো লাগে, এই তো মানে পানি তো খালি ঠাই কতো নাই, এই একটা সমস্যা, আর ড্রেনবিল মানে জাম হয়ে যায়, ড্রেনবিল বোতল সতল প্লাস্টিক এইবিল সোমাই যায় কেনে জাপরা সময় যায় কিনে জাম হয়ে যায়, সেইটো তো হয়ে, কিছু আছে দোকানীবিল কি করে আর এই রাতে পার্টি করা মানুষবিল বোতলত মিলাই লব লোকাচুরিকে খাব বোতল ড্রেনত সোমাই দিব, লাহেকে মানুষ নেদেখাকে বোতলটা সোমাই দিব ড্রেনত, ডাস্টবিনত নিদে মানুষ দেখা পাব, এই চুর করে মানে বোতলটা ড্রেনত সোমাই দিব, হ্যাঁ সেইটার কারণে এই তো যাই কেন ব্লক করে দিয়ে পানি ড্রেনট, আর বোতল প্লাস্টিক বা জাবর এইবিল কিছু এটা কমিছে আগতক বহুত, এটা মোটামুটি ড্রেন যুন্ত সেই ড্রেনত ইমানখিনি পানি মিলাব নয়, অল্প টাইম লাগি যায় শুকার কারণে, তাহলে ড্রেনবিল ক্লিয়ার হলে মানুষবিল কারণে বেশি হয়, দোকানীবিল কারণে মানে বেশি অসুবিধা মানে দোকানী বা এনে মানুষ পাবলিক আম পাবলিক মানে যাব যাব যাবরা তো মানুষ যদি দেখা আগে পিছিয়ে চাব নাই ড্রেনত সোমাই দিয়ে, এনেকুৱা বহুত এতিয়াও আছে, এনে কব গেলে মানে উল্টা হিয়ে কব, এনেকুৱা বহুত ধৰণৰ মানুহ আছে। একাংশ মহানগৰবাসীৰ পৰা জানিব পাৰিলে তেওঁলোকে বৰষুণ বিচাৰে নে নিবিচাৰে, বা তেওঁলোকে বানপানীৰ সমস্যাত কেনেদৰে জুৰুলা হৈছে সেই সময় সেই সন্দৰ্ভতো আপোনালোকে জানিব পাৰিলে, আপোনালোকৰ জিলাখনতো বানপানীৰ সমস্যা হৈছে নে নাই, বা আপুনি কিদৰে বানপানীৰ সমস্যাত জুৰুলা হৈছে সেয়া আমাক জনাব পাৰিব কমেণ্টৰ জৰিয়তে। টাইমিট চাই থকাৰ বাবে ধন্যবাদ, চাই থাকিব টাইমিট।